আলোকে চোৱা, আজি আমি কুৱেশ্যন বেংকৰ জেনেৰেল চায়েন্সৰ বিজ্ঞানৰ আমি 6 নম্বৰ চেপ্টাৰটোৰ বিষয়ে আলোচনা কৰিম। তোমালোকে চাই লোৱা জীৱন প্ৰক্ৰিয়া, এই জীৱন প্ৰক্ৰিয়াৰ প্ৰশ্নকেইটা উত্তৰ এটা এটাকে চাই যাবা। ফাৰ্ষ্টৰটো কৈছে শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। চৰ্বি অণুৰ ইমালচিফিকেশ্যন সংঘটিত কৰে, এইটো 2015ত আহিছে। এইটো কৈছে তোমাৰ ইয়াৰ আনচাৰটো হ'ব পিত্ত লৱণে কৰে, তো তোমালোকে মনত ৰাখিবা। ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰা, অবাথ্ৰুখন সংঘ সম্পূৰ্ণ হয়, এইটো তোমাৰ অবাথ্ৰুখন সম্পূৰ্ণ হয় চাইটোপ্লাজমত। ইয়াৰ আগৰ প্ৰশ্নটো চোৱা, শ্বেতসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম হ'ল, তোমাৰ এইটোৰ নাম হ'ব এমাইলেজ। তাৰ 3 নম্বৰ কুৱেশ্যনটো হৈছে, যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষীয় জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰণ কৰা হয় তাক তোমালোকে সালোক সংশ্লেষণ বোলে, এইটো এটো শুদ্ধ। ইয়াৰ আগৰ প্ৰশ্নটো চোৱা, ভোক আৰু পিয়াহ লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল প্ৰমস্তিষ্ক, এইটো অপশ্যন শুদ্ধ। ইয়াৰ আগৰ প্ৰশ্নটো চোৱা, আমাৰ লালটি থকা উৎসেচকবিধক ডেছ বোলা হয় এইটোৰ আনচাৰ হৈছে এমাইলেজ। ছয় নম্বৰ কুৱেশ্যনটো হৈছে, স্পাইগ'মেনোমিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ ডেছ জুখিবলৈ ব্যৱহাৰ কৰা হয়, ৰক্তচাপ জুখিবলৈ ব্যৱহাৰ কৰা হয়। ইয়াৰ আগৰ কুৱেশ্যনটো চাব পাৰা, গ্লুক'জৰ ভংগন ঘটি পাইৰুভেট পৰিৱৰ্তিত হয়, এইটো ক'ত হয়, কোষ প্ৰসাৰত হয়। ইয়াৰ আগৰ প্ৰশ্নটো চোৱা, 8 নম্বৰটো, বেছিভাগ কোষীয় প্ৰক্ৰিয়াৰ কোষীয় মুদ্ৰা হৈছে ATP, ইয়াৰ আনচাৰটো। তো ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰা, 9 নম্বৰ কুৱেশ্যনটো হৈছে খালী ঠাই, এইটো 2023ত আহিছিলে, যে ডেছ হৈছে এটা প্ৰক্ৰিয়া যাৰ দ্বাৰা কিছুমান জীৱই সিহঁতৰ কাৰ্বন আৰু শক্তি চাহিদা পূৰণ কৰে আৰু সিহঁতে সঞ্চিত ৰূপত থকা শক্তি উৎপাদন কৰে, এইটো হ'ব সালোক সংশ্লেষণ। ইয়াৰ আগৰ প্ৰশ্নটো ৰচনাধৰ্মী 3-4 মাৰ্কৰ কুৱেশ্যন, 2-3-4 মাৰ্কৰ কুৱেশ্যন, এইকেইটা কুৱেশ্যন আহিছিলে 15-16, তোমালোকে কুৱেশ্যনকেইটা চাই লোৱা। আৰু আনচাৰকেইটা যদি কোনো এটা প্ৰব্লেম হওক মোক কমেণ্টত জনাই দিবা, মই আনচাৰ তোমালোকক দি দিম। আৰু এইকেইটা SSLC পৰীক্ষাৰ সম্ভাৱনা প্ৰশ্ন উত্তৰসমূহ, এইকেইটা বহুত ইম্পৰ্টেণ্ট হয় MCQ-ৰ কাৰণে, এইকেইটাও চাই ল'বা লগতে। তো তোমালোকে এইখিনিলৈকে চালে হ'ব, থেংক ইউ।